Hello, how are you guys? Namaskar. Punarbar mori YouTube channel lele swagatam janaisu. Aakha koru sokole bhale ase. Aru aji moi video tu field survey bhabe same kali jindu vlog disilu. Aru aji tene koi hobo. Aru same pahar thaite jabo lagibo karon field survey bhabe tene koi thai choose kara hoy. Aru take bhabise apnalokku dekhai jao. Aru aji hi same aru second day field survey bhabe ami aji ho jabo lagibo. Aru aji jam I do pahorilu. Abnalogo bisat zanae su. Khudhi pele. Aru abnalogo khudhi pele. Abnalogo zaram kotsa. Aru video to hekalo saigwa thi kibo. Skip na koribo. Aru kali video to iman perfect nohole jodiyo. Mane edit korote kisuman mane rooted hoy gol. Moi hai phalke na salu moi. Video to aru music disilo tade music to kata gol. Mane bohot kiba kibi hol. Pisan mon to bohot beya lagi ase. Aru delete koribo thaki gol. Mane delete koribo mon nogole. এটা আৰু ভাল কৰিবলৈ চেষ্টা কৰিম আপোনালোকে এটো ভুল ধৰি নাথাকিব আৰু আৰু আজি ভিডিওটো হেকালে চাই গৈ থাকিব স্কিপ নকৰিব কি পাৰো দেখাই যাম আপোনালোকক তেনে বলক ভিডিওটো পলম নকৰি আৰম্ভ কৰো গাইস আমি এতে আহি পালো এইখিনি কি আছেলে বাহাকাজাৰি আহি পালো আপোনালোকে কৈছিল মই ঠাইটো মনত নাথাকিলা এতিয়া মনত ধৰি গল আৰু ঠাইটো আৰু ই তাইৰ মামাকৰ ঘৰত আহি গলো ইয়াৰ অলপ সোমাই পেলাই আকৌ আমি ফিল সার্ভেৰ বাবে আকৌ ওলাই যাব পাম Dahi pai golu. Udo halat to saksu. Aru modu khai lol nahi kena ke goye se pori bo ulai. Nae wase to noy. Khapo pori bo parana sake. Kedu mana enu ka khin min hoy goye se aru. Bea lai se dikhi. I am going to take a look at the water. Speechless. Wow. मजा आया ये बाहर खोर Hi guys, ekdam ahi ahi bahaga jari rasilu eta ahi ahi ekko bahaga bari paloi ami obosse thai gara sini na pa mane manhu khudi khudi ahisu aru eta ami asu bahaga bari eta sundor poribesh apnaloko bhalke dekhai asu duropa beshi bhal lage gote pahar khon dekha bole aru bohote sini pa ei phale gor mari jay mane moi ahi thabo scooty loi Oh,
চেন্নাই লাগলো বই বৰ্তমান আগৰ ঘৰ আহি পাই গ'লোঁ, মই ফিল্ড চাৰ্ভে কৰি হৈ গ'ল আজি কমপ্লিট। আৰু এতিয়া বৰ্তমান মই ঘৰত আছোঁ, আৰু মানে এতিয়া মই বাহিৰত আহি গৈছোঁ আৰু পাৰ্চেল এটা আহিছিলে, মই তাকেই পাৰ্চেলটো নিব আহিছিলোঁ আৰু আপোনালোকক দেখাম ভালকৈ। আপোনালোকে তেতিয়া ভিডিঅ'টো চাই গৈ থাকক। হেই গাইজ, আকৌ আহি গ'লোঁ, মই আপোনালোকক দেখাইছোঁ পাৰ্চেলটো। এটা শ্বৰ্ট টপ দিছিলোঁ, এইটো একদম পাৰ্ফেক্ট আহিছে, মানে যেনেকুৱা পিকচাৰত দেখিছিলোঁ। এইটো ফিটাই পাত আছে আগফালে আৰু বেক চাইডে ছেম, আৰু হাতটো এনেকুৱা, এইটো চাওঁ আৰু ভালেই ভালেই লাগিছে। আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আৰু গাইছ, আপোনালোকৰ মাজেৰে মই অতি সোনকালে মিছ' হ'ল আনিম। আৰু যি বাৰু মই মিছ'ৰ কাপোৰবিলাক মানে মই যিবিলাক অৰ্ডাৰ দিছিলোঁ আপোনালোকক, তেওঁলোকে আজি ভিডিঅ'টো ইমানেই যদি ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব। আৰু আশা কৰোঁ ভিডিঅ'টো চাগে ভালেই পাইছে আপোনালোকে, যদি ভাল পোৱা নাই কমেণ্ট এটা কৰিব, বেয়া পালে কমেণ্ট কৰিব, এতিয়া বেগটো নাই। আৰু আজি ইমান বিশেষ একো নাছিলে আৰু মানে আজি কমপ্লিট কৰিব আছিল ন, সেইবাবে মই ইমান মোবাইলটো ওলোৱা নাই, ব্লগ শ্লগ বনাই থকা নাই, যিমানখিনি বাৰু দেখাইছোঁ আপোনালোকক। আজি আমাৰ কমপ্লিট কৰি হৈ গ'ল। আৰু আৰু আপোনালোকক কলেজৰ ভিডিঅ' আপোনালোকক চাগে আৰু নেক্সট মই কেতিয়াও দিব নোৱাৰিম, কাৰণ মোবাইল এলাউ নহয় আমাৰ মৰিগাঁও হাই ছেকেণ্ডেৰীত। তাকে আৰু কেতিয়াবা পাৰিলে দেখাম যদি কিবাকিবি ফেষ্টিভেল হয়, ফেষ্টিভেল বুলিবলৈ একো নাই কাৰণ আমি এইবাৰ ছেকেণ্ড ইয়েৰ ফাইনেল দিম ন, তাকেই আমি এতিয়া কৰি আছোঁ। আৰু ফেষ্টিভেল বুলিবলৈ একো নাই, কিবাকিবি পাতিলে তথাপিও আপোনালোকক দেখাম, আগলৈ মোক ছাপোৰ্ট কৰি যাব এনেকৈ। তো আজিলৈ ইমানে, আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ, বাই।